হেল্ল' নমস্কাৰ, আজি এটা অন্যতম ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ডিম্পু বৰুৱাহঁতৰ ভিডিঅ'বিলাক মিলিয়নলৈকে ভিউ হয়, 1 মিলিয়ন, 2 মিলিয়ন, 3 মিলিয়ন তেনেকৈ ভিউজ হয়। আৰু মুস্তাফিজুৰ ৰহমানৰ ভাইটিও মিউজিক কোম্পানীৰ যিবিলাক ভিডিঅ' আপলোড দিয়ে 1 মিলিয়ন, 1 মিলিয়নলৈকে ভিউ হয়। আৰু এইবিলাক ভিউ হোৱাৰ এটা অন্যতম কাৰণ আছে, আচলতে আমি ইউটিউব চেনেলত ভিডিঅ'বিলাক আপলোড কৰাৰ পিছত এটা টেগ বুলি অপশ্যন আছে, তাত আমি টেগ দিব লাগে। আজি সেই টেগবিলাক কেনেকৈনো দিব লাগে আৰু তেওঁলোকেনো কেনেধৰণে টেগবিলাক লগায়, আজি সেইখিনি আপোনালোকক দেখুৱাম এই স্ক্ৰীণত এই ভিডিঅ'টোত। আৰু এইখিনি কথা জানিবলৈ আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে ধৈৰ্য সহকাৰে চাই থাকিব বন্ধুসকল। প্ৰথমে আমি যাব লাগিব প্লে ষ্ট'ৰত, প্লে ষ্ট'ৰত গৈ ইউ টেগ বুলি কেনে এটা অপশ্যন পায়, তাত মানে বেলেগৰ টেগবিলাক কেনেধৰণে লগাইছে তাত আমি চেক কৰিব পাৰোঁ। আৰু এইখিনি কথা আজি স্ক্ৰীণত দেখুৱাম আপোনালোকক। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টোৰ শেষত জনাব, লাইক কৰিব, ভাল লাগিলে ভিডিঅ'টো কমেণ্ট কৰিব, লগতে ভাল লাগিলে ভিডিঅ'টো আপোনালোকৰ আপোনাৰ প্ৰিয়জনলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুসকল। আমি প্ৰথমে প্লে ষ্ট'ৰত যাম। প্লে ষ্ট'ৰত আহি আমি ইয়াত চাৰ্চ কৰিম টেগ ইউ বুলি, চাৰ্চ কৰিম আমি ইয়াত টি এ জি টেগ, টেগ ইউ, টেগ ইউ চাৰ্চ কৰিলোঁ। এবাৰ আমি ইনষ্টল কৰি ল'ম, ইয়াক ইনষ্টল হৈ আছে, ডাউনলোড হৈ আছে। ইনষ্টলিং হৈ আছে, এতিয়া আমি বেক কৰিম। বেক কৰি আমি এতিয়া ইউটিউবত যাম। এতিয়া আমি ইউটিউবত যাম, ইউটিউবত গৈ আমি এটা ভিডিঅ' ছিলেক্ট কৰি ল'ম। প্ৰথমে আমি ডিম্পুছ ব্লগ চেনেলটো ছিলেক্ট কৰি ল'ম। আমি ডিম্পু বৰুৱা প্ৰথমতে ৰিপাব্লিক ডে স্পেচিয়েল ভিডিঅ'টো ল'ম। আমি ইয়াত ক্লিক কৰিলোঁ, চাইডত থকা তিনিটা ডটত ক্লিক কৰি মেলি আমি এতিয়া শ্বেয়াৰ কৰি শ্বেয়াৰ অপশ্যনত গৈ আমি কপি লিংক কৰি ল'লোঁ। এতিয়া আমি বেক হৈ যাম, আমি টেক ইউ ইয়াত অপশ্যনত গৈ আমি গেট ষ্টাৰ্ট কৰিম। গেট ষ্টাৰ্ট কৰি আমি চাৰ্চ বাৰডালত আমি ক্লিক কৰি ডাবল ক্লিক কৰি ইয়াত কপিটো লিংক কৰি ল'ম, কপিটো লিংক কৰি ল'ম। ইয়াত প্ৰেছ কৰিলোঁ, পাছ কৰিলোঁ, এতিয়া চেক কৰিম। এইটো পেজটো খোল খালে দেখিলে ৰিপাব্লিক ডে স্পেচিয়েল এই ভিডিঅ'টো টেগ লগাইছে ডিম্পু বৰুৱাই। প্ৰথমৰ টেগটো আছে 26 জানুৱাৰী 2022, ছেকেণ্ডটো আছে হেপ্পী ৰিপাব্লিক ডে, 3 নম্বৰটো আছে ৰিপাব্লিক ডে স্পেচিয়েল 2022, নেক্সটটো আছে ডিম্পু বৰুৱা 26 জানুৱাৰী, নেক্সটটো আছে 26 জানুৱাৰী আছাম, নেক্সটটো আছে ৰিপাব্লিক ডে আছাম ভিডিঅ', নেক্সটটো আছে ডিম্পুছ ব্লক নলবাৰী কলেজ ৰিপাব্লিক ডে, তেনেকৈ লগাব লাগিব। এইকেইটা আপোনালোকক দেখুৱালোঁ, এতিয়া নেক্সটটো চাম। আকৌ চাৰ্চ কৰিম ইউটিউবত মুস্তাফিজুৰ ৰহমানৰ ভাইটি মিউজিক কোম্পানী চাৰ্চ কৰিম, ভাইটি মিউজিক কোম্পানী, তাত কেনেকৈ টেগ লগাইছে চাম। আমি তেখেতৰ চেনেলত গ'লোঁ, গৈ ভিডিঅ'ছত যাম। ভিডিঅ'ছত গৈ আমি 77 লাখ যিটো ভিউজ আছে সেইটো আমি ক্লিক কৰি লিংকটো ল'ম। শ্বেয়াৰ কৰিলোঁ, কপি লিংক কৰিলোঁ, এতিয়া আমি যাম নেক্সট টেক ইউত যাম। টেক ইউত গৈ আকৌ গেট ষ্টাৰ্ট চাৰ্চ বাৰত লিংক ক্লিক কৰিম, ইয়াত পাছ কৰিলোঁ, চেক কৰিম। এতিয়া চাৰ্চ কৰিলোঁ, এইটো আহিলে দেখিলে নহয়,
ইয়াতো ঠিক তেনেধৰণে একে একে লগাইছে প্ৰথমটো আছে চিলড্ৰেন লাভ ষ্টৰী ছেকেণ্ডটো আছে চিলড্ৰেন ছেট লাভ ষ্টৰী নেক্সটটো আছে হাৰ্ট টাচিং লাভ ষ্টৰী নেক্সটটো আছে স্কুল লাভ ষ্টৰী তেনেকৈ কৰি টেগবিলাক তেওঁ লগাইছে এনেকৈ টেগবিলাক লগাব লাগিব ভিডিঅ'টো চাই কেনে পালে বন্ধুসকল ভাল লাগিলে যদি লাইক এটা কৰি লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল আজিলৈ ইমানতে সামৰিছোঁ নমস্কাৰ ধন্যবাদ